আপোনাৰ ঘৰৰ ইলেক্ট্ৰিচিটি কানেকশ্যনৰ বিল প্ৰতি মাহে কিমান টকা আহিছে এতিয়াৰ পৰা আপুনি নিজেই মোবাইলত অনলাইন চাব পাৰিব আৰু ইলেক্ট্ৰিচিটি বিলৰ ৰিচিপ্টখন মোবাইলত ডাউনলোড কৰিব পাৰিব। ইলেক্ট্ৰিচিটি বিল মোবাইলত চেক কৰি ডাউনলোড কৰাৰ কমপ্লিট প্ৰচেছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমে আপুনি আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অপেন কৰি এই 3 ডট অপশ্যনৰ পৰা ডেস্কটপ সাইট সিলেক্ট কৰি ল'ব। এতিয়া আপুনি সাৰ্চ বক্সত টাইপ কৰিব www.apdcl.org আৰু এণ্টাৰ কৰি দিব। ৱেবছাইটটোৰ লিংক মই তলত ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ, আপুনি ক্লিক কৰি ডাইৰেক্টলি এই পেজটোলৈ আহিব পাৰিব। এতিয়া এই আসাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেডৰ পেজটো তললৈ স্ক্ৰল কৰি আহিব আৰু তলত থকা এই ভিউ মাই ইলেক্ট্ৰিচিটি বিল লিংকটোত ক্লিক কৰিব। এতিয়া প্ৰথমে আপুনি এই বক্সটোত আপোনাৰ ইলেক্ট্ৰিচিটি বিলখনৰ 12 ডিজিট কনজিউমাৰ আইডি এণ্টাৰ কৰিব। ইয়াত এটা কথা মন কৰিব, আপোনাৰ ইলেক্ট্ৰিচিটি বিলখনত বিল নাম্বাৰ, মেটাৰ নাম্বাৰ, ডিটিআৰ নাম্বাৰ আদি কেইবাটাও নাম্বাৰ দিয়া থাকিব, কিন্তু আপুনি বিলখনত থকা কনজিউমাৰ নাম্বাৰটো একজেক্টলি এই বক্সটোত এণ্টাৰ কৰিব। ফৰ এক্সাম্পল, মই মোৰ ইলেক্ট্ৰিচিটি বিলখনৰ 12 ডিজিট কনজিউমাৰ আইডি ইয়াত এণ্টাৰ কৰি লৈছোঁ। এতিয়া ইয়াত দিয়া কেপচা কেইটা একজেক্টলি কোনো স্পেচ নিদিয়াকৈ ইয়াত এণ্টাৰ কৰিব। যদি কেপচা কেইটা বুজি নাপায় তেন্তে এই ৰিফ্ৰেছ বাটনটোত ক্লিক কৰি কেপচা কেইটা চেঞ্জ কৰি ল'ব পাৰিব। এইদৰে কেপচা কেইটা এণ্টাৰ কৰাৰ পিছত এই ভেৰিফাই বাটনটোত ক্লিক কৰিব। ভেৰিফাই বাটনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইলেক্ট্ৰিচিটি বিলখনৰ কমপ্লিট ডিটেইলছ এনেকৈ শ্ব' কৰিব। এতিয়া বিলখন ডাউনলোড কৰিবলৈ এই PDF আইকনটোত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে এইদৰে ইলেক্ট্ৰিচিটি বিলৰ ৰিচিপ্টখন আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু চেনেললৈ যদি আপুনি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনে ধৰণৰ আপডেট পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব।